হেল্ল' এভৰিওৱান, ডিংকি নাথৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। আজি কাপকেকৰ ৰেচিপি এটা লৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিছোঁ। যদি ভাল লাগে লাইক কমেণ্ট এটাও কৰি যাব। এয়া একাপ প্ৰিমিক্স লৈছোঁ, লগতে পানীও লৈ লৈছোঁ। এতিয়া পানী লাহে লাহে প্ৰিমিক্সত ঢালি দিছোঁ, এয়া ধুনীয়াকৈ মিলাই লৈছোঁ। এচামুচ অইল দি দিছোঁ, ভেনিলা এচেন দি দিছোঁ অলপ। এতিয়া আৰু অকণমান হেণ্ড মিক্সাৰেৰে মিলাই লৈছোঁ, এয়া ভালকৈ মিলাই লৈছোঁ। এতিয়া ট্ৰেখনত কাপ মুৰ্গীকেইটা দি দিছোঁ, এতিয়া ভালকৈ মিলাই লৈছোঁ। এতিয়াই বনাই লোৱা বেটাৰটো এচামুচ এচামুচকৈ গোটেই গোটেইতে দি গৈছোঁ। ইয়াতকৈ বেছি দিব নালাগে, ইয়াতকৈ বেছি দিলে মানে ওপৰলৈকে উঠি অহাৰ চান্স থাকে। তো ইয়াৰ গোটেইকেইটাত দি লৈছোঁ, এটা বেছি হ'লে সেইটো ছাইড কৰি ৰাখিলোঁ। ইয়াক অকণমান থপথপাই দিছোঁ। এতিয়া 30 মিনিটছৰ কাৰণে বেক হ'বলৈ দিছোঁ। ইয়াত ডাৰ্ক কম্পান চকলেট লৈছোঁ, 50 গ্ৰামমান লৈ লৈছোঁ। এতিয়া এইখিনি ভালকৈ পেক কৰি ৰাখিম। এতিয়া এইখিনি সৰু সৰুকৈ কাটি ল'ম, কাটি ল'লে মেল্ট হোৱাত সুবিধা হয়, তাৰ কাৰণে সৰু সৰুকৈ কাটি লৈছোঁ। এয়া চচ এটা লৈ লৈছোঁ, তাত এতিয়া ক্ৰীম অকণমান দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ মেল্ট কৰি ল'ম। এয়া মেল্ট হৈ গ'ল, হুইপ ক্ৰীম লৈ লৈছোঁ, ধুনীয়াকৈ ফেটি লৈছোঁ প্ৰথমে। এয়া হৈ গ'ল, এয়া বেক হ'বলৈ এতিয়া কেক মল্ডকেইটা ওলাই আনিলোঁ। এয়া নজলেৰে ধুনীয়াকৈ এনেকৈ কাটি ল'ম, গোটেইকেইটাৰে এনেকৈ কাটি লৈছোঁ। এতিয়া এয়া মেল্ট কৰি লোৱা চকলেটখিনি লৈ লৈছোঁ। এতিয়া ইয়াতে এচামুচ এচামুচকৈ দি গৈছোঁ গোটেইকেইটাতে। এতিয়া পঞ্চ কাটি লোৱা পঞ্চ কেইটুকু ইয়াতে কভাৰ কৰি দিছোঁ। এয়া পেপিং বেগ এটা লৈ লৈছোঁ নজলেটৰ সৈতে। এয়া গ্লাছ এটাও লৈ লৈছোঁ, এনেকৈ ল'লে ক্ৰীমখিনি ল'ব সুবিধা হয়। এয়া আগটো অকণমান কাটি লৈছোঁ, এতিয়া এনেকৈ ডিজাইন দি গৈছোঁ। আপোনালোকে যেনেকুৱা ইচ্ছা তেনেকুৱা ডিজাইন দিব পাৰে, মই এনেকুৱাকৈ দিব ইচ্ছা গ'ল আজি তেনেকৈ দি দিলোঁ। এয়া চেৰি এটা এটা লগাই দিছোঁ, লগতে চকু চিপ্ছ অলপো দি দিছোঁ এনেকৈ। এয়া হৈ গ'ল চকলেট কাপ কেক। ভিডিঅ'টো সকলোৱে চোৱাৰ বাবে ধন্যবাদ।